Hello friends, পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ বাবে এটা বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছো। আসলতে আজি মই এটা ৰিকুৱেষ্টেড ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছো। মোৰ বহুত কেইগৰাকী চিনাকি ভণ্টিয়ে মোক ৰিকুৱেষ্ট কৰিছিলে যে কৰছেটৰ যিবোৰ শল বনাও ইয়াৰ এটা টিউটৰিয়েল বিচাৰিছিলে আৰু ভাবিলো ইয়াৰে এখন অৰ্ডাৰ আছিলে, ভাবিলো বনাইছো যেতিয়া নেকি ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহো। যদি কোনোবা শিকিব বিচাৰে শিকিব পাৰিব। একেবাৰে ইজি আৰু সহজ হয়। মাত্ৰ দুটা ৰো ৰিপিট কৰি কৰি এখন মই শল বনাইছো আৰু প্ৰথমতে আপোনালোকক দেখাই লওঁ। এখন চক ব্লু কালাৰ, এখন মোৰ হয় আজি 3 বছৰ আগত মই বনাইছিলো। এখন খুব ভাল লাগে, একেবাৰে ইউনিক ডিজাইন হয় আৰু এখনকে দেখি মোক পিংক কালাৰ এখন ষ্টল বনাবলৈ দিছিলে আৰু ইয়াৰ মই লেংথটো দিছো নিজৰ জোখ অনুযায়ী আৰু বহলটো আপোনালোকে নিজৰ হিচাপ অনুযায়ী লৈ ল'ব পাৰে। কোনো কথা নাই, মই ভিডিঅ'টো বনাই যাওঁতে দেখাই যাওঁতে আপোনালোকক সকলো ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰো। আৰু এখন বনাইছিলো পিংক কালাৰ, এখন হৈ গ'ল, মোক পিংক কালাৰত দিছিলে অৰ্ডাৰ। আৰু এখন দীঘল, যথেষ্ট দীঘল কৰিছো, মুখখনতকৈ অলপ দীঘল কৰিছো কিয়নো হাইটটো অলপ আছে তেখেতৰ। আৰু এয়া চক লাষ্টত তেনেকৈ দহি বটাৰ নিচিনাকৈ উলেৰে এনেকৈ দহি বাতি দিছো আৰু মাত্ৰ দুটা ৰো ৰিপিট কৰি কৰি এই শ্বলখন সম্পূৰ্ণ হৈ গৈছে আৰু খুব কম দিনৰ ভিতৰতে হৈ যায়, যিহেতু মই ষ্টল টাইপত বনাইছো। বহুত বেছি বহল হোৱা নাই, লেংথটো আছে আৰু আপোনালোকে ইচ্ছা কৰিলে বনাব পাৰিব, শিকিব পাৰিব। খুব ভাল লাগে, মই যিহেতু বনায়ো ভাল পাওঁ এনেধৰণৰ আৰু ৰিকুৱেষ্ট কৰা দেখি ভালেই পালো ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ। আৰু আশা কৰিছো আপোনালোকেও ভাল পাব আৰু শেষলৈকৈ চাব। শেষত কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। আৰু এইখিনিতে কওঁ যে যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে পোনপ্ৰথমবাৰ মোৰ চেনেলত ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেলটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহ'লে ব'লক যাওঁ ভিডিঅ'টোৰ মাজলৈ।